Hey guys, welcome you all in Unique Science Detail UST again. So how are you? I think all are well. That's why you are going through this video. Yes. Okay. See. So আজি আমি এটা নতুন টপিক লৈ আহিছো এই ভিডিওটো লৈ সো তোমালোকে আগত আমি এটা ভিডিও আপলোড কৰিছিলো যত আমি ডিসকাস কৰিছিলো what is the difference between hard work and the smart work যদি যেকলে আমাৰ এই ভিডিওটো চোৱা নাই আজি ভিডিও ডেসক্ৰিপচনত মই দি ৰাখিছো চাব পাৰিবা সো আজি আমি এটা নতুন টপিক লৈ আহিছো so that is what don't depend on only on coaching institute কি কৈছো don't depend only on coaching institute ঠিক আছে so কি কৈছো যে কোচিং ইনস্টিটিউট ডিপেন্ড নকৰিবা কি যে কৈছে আৰু ন সো বাদ দিয়া জিওক আমি কি ক'ব চাইছো যে your coaching class don't care whether you achieve your target or not your coaching class don't care whether you are getting your goal or not হে কি কৈছে আপুনি শুনিবলৈ বেয়া লাগিছে নহয় জানো বাট মই একচুয়ালি হে বেয়া সেন্সত কথাটো কোৱা নাই ঠিক আছে সো মই তাৰ আগতে এটা সৰু কথা কৈ আছিছো যিসকল ষ্টুডেন্টে অলৰেডি 95 বা more than 90% পাই আহে সো হে ষ্টুডেন্টছৰ কি হয় বহুতে আমাৰ কি হয় কোচিং ইনস্টিটিউট ক্লাস কৰে বা তোমাৰ টিউশন কৰে প্ৰাইভেট টিউশন কৰে সো তেওঁলোকৰ ৰিজাল্টটো 95% বা আমুক টিচাৰছত কৰাৰ কাৰণে 95 পাইছে এনেকুৱাটা আমাৰ মনোভাৱ থাকে নহয় জানো সো কিন্তু এনেকুৱা বহুত ষ্টুডেন্ট তোমালোকে এই বছৰতে পাইছা যে যিসকলে তোমালোকে কি কৈছে তোমাৰ টিউশন নোলাকৈ বহুত এটা ভাল ৰিজাল্ট দিছে তোমালোকে অলৰেডি জানাই ঠিক আছে সো মই কি ক'ব বিচাৰিছো চোৱা আসলতে তোমালোকে স্কুলত পঢ়োতে বা কলেজত পঢ়োতে ঠিক আছে যিসকলৰ ৰিজাল্টবোৰ ভাল হয় more than 90% বা 95% পায় সেই ক্ষেত্ৰত ষ্টুডেন্ট আৰু টিচাৰৰ মানে ৰুল কি ঠিক আছে সো যদি তোমালোকে ক্লাছত বা কোচিং ইনস্টিটিউট বা টিউশন চেণ্টাৰত যতে হওক ভালদৰে যদি মনোযোগ দিয়া সো মনোযোগ দিলে টিচাৰে তোমাক আপ টু the mark of 80% পোৱা তোমালোকক সহায় কৰিব পাৰে ঠিক আছে কিন্তু more than that is 80 ৰ পৰা 95 বা 98 কো above percentage পাবলৈ হলে actually কোনো টিচাৰে তোমাক সহায় কৰিব নোৱাৰে তেওঁলোকে সাপোৰ্ট কৰিব পাৰে ঠিক আছে তেওঁলোকে সহায় কৰিব নোৱাৰে কিন্তু সাপোৰ্ট কৰিব পাৰে তোমালোকক সেই এক্সট্ৰা 15 to more than 15% গ্ৰেড কৰাত সো গটিকে হে এক্সট্ৰা যোনটো 15% only depends upon on the students only তোমালোকৰ ওপৰতে ডিপেন্ড কৰে তোমালোকে হে 15% টো গ্ৰেড কৰিবলৈ কি কৰিছা ঠিক আছে সো বাৰু হেতু তোমালোকে অলৰেডি গম পাইছে মই মেইনলি আজি কৈছিলো যে আমাৰ টপিকটো অলপ কন্ট্ৰভাৰ্চিয়েল হ'ব পাৰে হেকানে কৈছিলো যে don't depend only on the coaching institute সো আজিকালি কি হৈছে আজিকালি কোচিং ইনস্টিটিউট বোৰৰ কিছুমান তোমাৰ নতুন নিয়মৰ নিচিনা হৈ গৈছে কি হৈছে জানা নাই তোমালোকে অলৰেডি জানাই বহুতে যদি কোবাত কোচিং ইনস্টিটিউট যাবলৈ প্ৰথমে তোমালোকে মাৰ্কশিট দিব লাগিব এডমিশনৰ টাইমত হয়নে মাৰ্কশিট দিলা পাছ সাৰ্টিফিকেট দিলা ঠিক আছে হে মাৰ্কশিটৰ মাৰ্কছৰ ওপৰত ডিপেন্ড কৰি যিসকল ষ্টুডেন্টছে more than 90% পায় তাক এটা নিৰ্দিষ্ট সেকশন বুলিয়ে কৈছো মই নিৰ্দিষ্ট সেকশনত ৰাখে বা নিৰ্দিষ্ট এটা ক্লাছ ৰাখে ক্লাছ A ক্লাছ B ঠিক আছে সো নেক্সট more than 80% ক এটা বেলেগ কেটেগৰীজত ৰাখে সাপোজ মই দিছ সেকশন B বা ক্লাছ B বুলি কনসিডাৰ কৰিছো এন্ড আউটা কনসিডাৰ কৰিছো সাপোজ 60 to 70% বা 80% যোনখিনি ষ্টুডেন্ট আছে or but yeah less than 80% যোনখিনি ষ্টুডেন্টস আছে less than 80% ষ্টুডেন্ট খিনি আমি বেলেগ এটা সেকশন কনসিডাৰ কৰিছো সাপোজ that is class 6 class C বা section C ঠিক আছে তিনটা মই কনসিডাৰ কৰিছো that is A more than 90 B more than 80 and C that is less than 80 ঠিক আছে less than 80 বহুত ভাল ষ্টুডেন্ট থাকে তোমালোকে ভুল নবুজিবা এত এভাৰেজ ষ্টুডেন্ট বহুত ভাল থাকে তোমালোকে এটো নাভাবিবা যে মই ডিফাৰেন্সিয়েট কৰিছো মই কোচিং ইনস্টিটিউট কি চলে সেই বস্তুটো ক'ব বিচাৰিছো কাৰণ যেটো কাৰণে তোমালোকে একচুয়ালি কোচিং ইনস্টিটিউটৰ যোৱা যত তোমালোকে পঢ়িবলৈ যোৱা আৰু এটো ইনস্টিটিউট কি হৈছে পুৰা লছলিব ভাল ৰহে যিকোনো হ'ব পাৰে মই কাৰো কোনো কোচিং ইনস্টিটিউটৰ নাম ল'ব নিবিচাৰো এই ক্ষেত্ৰত এটা ভুল হ'ব কিন্তু মই এনে কি ক'ব বিচাৰিছো হেতু তোমালোকে মাইন্ড কৰিবা সো এটা আমি এটা কোচিং ইনস্টিটিউটত যেতিয়া যাও একটা সাবজেক্টত সাপোজ ফিজিক্সৰ হক কেমিষ্ট্ৰি হক বা ম্যাথছৰ হক প্ৰত্যেকটো সাবজেক্টৰ ওপৰত কি হয় কেবাজন টিচাৰ থাকে 4জন 5জন ম্যাক্সিমাম নাম্বাৰ অফ টিচাৰ্স আৰ अवेलेबल ইন দ্যাট কোচিং ইনস্টিটিউট ঠিক আছে সো কিন্তু আমি তো যাও অনলি ব্ৰেন্ড নেমত হে কোচিং ইনস্টিটিউটৰ নামটো লৈ আমি তো তেতিয়া ইনিশিয়াল ষ্টেজত প্ৰত্যেকজন টিচাৰ আমি ভালদৰে নাজানো ঠিক আছে সো যেতিয়া আমি এনৰোল অলৰেডি হৈ গৈছো হে ইনস্টিটিউটত তেতা তাৰ পিছত কি হৈছে আমি যেতিয়া ক্লাস কৰিছো তেতিয়া কিন্তু আমি গম পাইছো যে যিখিনি more than 90% পাইছিলে তাক বেস্ট টিচাৰ অফ দ্যাট কোচিং ইনস্টিটিউটৰ টিচাৰ সকলে পঢ়ায় সাপোজ ফিজিক্সৰ হক বা কেমিষ্ট্ৰি হক বা ম্যাথছৰ হক ঠিক আছে আৰু যিনখিনি more than average student that is below 80% আমি কনসিডাৰ কৰিছিলো ভুল নবুজিবা এভাৰেজ বুলি কওঁতে below 80% জাস্ট ক'ব বিচাৰিছো
চ' 80% তলৰ যোনখিনি ষ্টুডেণ্ট আছে সেইসকলক কিন্তু বেলেগ কিছুমান টিচাৰে পঢ়ায় ঠিক আছে মই কি কৈছোঁ সেইখিনি কি হৈছে বেলেগ টিচাৰে আমাৰ পঢ়াব যায় ঠিক আছে চ' তেনে ক্ষেত্ৰত কি হয় আমিতো অলৰেডি ব্ৰেইন নেমত হৈছিল আমাকতো একেজন টিচাৰে পঢ়াব বুলি ভাবিছিলোঁ চ' সেই ক্ষেত্ৰত অলপমান ডিফাৰেঞ্চিয়েট অহা নিচিনা ফিল কৰা যায় ঠিক আছে চ' এনেকুৱা নহয় তেওঁলোকো বহুত ভাল শিক্ষকেই হয় ঠিক আছে তেওঁলোকো ভাল শিক্ষকেই হয় কিন্তু তথাপি এটা অলপ ডিফাৰেঞ্চিয়েশ্যন এটা থকা নিচিনা দেখা যায় ঠিক আছে কিন্তু একেটা এতিয়া নেক্সট যদি এটা কথা চাবলৈ যাওঁ যিসকল ষ্টুডেণ্টছ এ বা ছেকশ্যন বিত আছিলে সেইসকলক কিন্তু গোটেইকেইজন টিচাৰে তোমালোকক টপাৰকেইজন যোনখন বেষ্ট টিচাৰ অফ দ্য ইনষ্টিটিউট বা বাকীসকল টিচাৰ সকলোৱে ইকুৱেলি গুৰুত্ব দিয়ে কিয়নো ইনষ্টিটিউটটো মেইন টাৰ্গেট হ'ল সেই যিখিনি টপাৰ ষ্টুডেণ্ট আছিলে তেওঁলোকৰ পৰা আকৌ টপাৰ ক্ৰিয়েট কৰি তেওঁলোকক আউটপুট উলিয়াই দিয়াটো আৰু যদি তেওঁলোকৰ টপাৰৰ পৰা আকৌ টপাৰ উলিয়াই দিব পাৰে তেতিয়া তেওঁলোকে কোচিং ইনষ্টিটিউট নাম হ'ব নেক্সট ইয়েৰৰ কাৰণে আমাৰ কি হ'ব মোৰ ষ্টুডেণ্টছ কাম এণ্ড ৰিজাল্ট অভিয়াছলি ভাল কৰি দেখুৱায় তেওঁলোকে ঠিক আছে চ' সেই ক্ষেত্ৰত তেতিয়াহ'লে আমি কি ক'ব বিচাৰিছোঁ চোৱা মই এটা সৰু কথা ক'ব বিচাৰিছোঁ যে যিকেইজন ষ্টুডেণ্ট সেই টপাৰ ছেকশ্যন এ বা ছেকশ্যন বিত আছিলে সেইখনে অকল সেই টিচাৰকেইজনৰ কাৰণেই পঢ়া নাই তেওঁলোকক কি হৈছে নিজৰ কমপ্লিটলি ডেডিকেশ্যন বা হাৰ্ড ৱৰ্কৰ কাৰণে তেওঁলোকে যিটো টাৰ্গেট মোৰ দেন 95% বা 90% তেদি গ্ৰেপ কৰিবলৈ সক্ষম হৈছে কিন্তু প্ৰত্যেকটো ষ্টেপতে সেই প্ৰত্যেকজন টিচাৰে কিন্তু কি হৈছে তেওঁলোকক ছাপৰ্ট কৰিছে চ' এইটোৱে ক'ব বিচাৰিছোঁ যে অকল তোমালোকে কোচিং ইনষ্টিটিউটৰ এজন টিচাৰে পঢ়াব বুলি যদি ডিপেণ্ড কৰি থাকা তোমালোকে যিটো গ'ল বা টাৰ্গেট ফিক্স কৰি ৰাখিছা সেইটো কিন্তু এচিভ কৰাত তোমালোকে অলপ কি হ'ব ডিফাৰেঞ্চিয়েট হৈ যাব থাকি যাব পাৰে গতিকে তোমালোকে সেই যোনটো মোৰ দেন 80% মাৰ্কছ তাৰ কাৰণে গ্ৰেপ কৰিবলৈ হ'লে টিচাৰসকলৰ লগতে তোমালোকে নিজে ফুল্লি ডেডিকেটেড হাৰ্ড ৱৰ্ক স্মাৰ্ট ৱৰ্ক চব কৰিব লাগিব যাতে তোমালোকে সেই এক্সট্ৰা 15% তোমালোকে গ্ৰেপ কৰিব পাৰা ঠিক আছে ওৱান মোৰ থিং যে যিসকল ষ্টুডেণ্টছ অলৰেডি সেই বিল' এভাৰেজ বুলি আমি কনচিডাৰ কৰিছিলোঁ ডেট ইজ লেছ দেন 80% আমি কনচিডাৰ কৰিছিলোঁ সেইখিনি ষ্টুডেণ্টৰ পৰা কিন্তু যদি কিছুমান ভাল ষ্টুডেণ্ট উলিয়াই নি টপাৰ লেভেলত আমি সেই টপাৰসকলে যিটো ৰিজাল্ট 95 বা 90 হৈছিলে তেনেকুৱা ধৰি ৰিজাল্ট উলিওৱাত সহায় কৰিব পাৰে চ' কোচিং ইনষ্টিটিউটৰ আটাইতকৈ মেক্সিমাম গুড এচিভমেণ্ট বুলি মই ভাবোঁ কাৰণ তেওঁলোকে এভাৰেজ ষ্টুডেণ্টৰ পৰা কি আছে হাইলি আউটপুট আমাক উলিয়াই দেখুৱাই দিছে চ' ডেট ইজ দ্য বেষ্ট একচুৱেলি ঠিক আছে চ' এইটো এটা সৰু কথা ক'ব বিচাৰিছিলোঁ গতিকে মেইনলি ডিপেণ্ড কৰিব সকলো তোমালোকৰ ষ্টাডিৰ ওপৰত তোমালোকে চেল্ফ ষ্টাডি কিদৰে বিচাৰিছে চ' সেইকাৰণে কৈছোঁ যে কোচিং ইনষ্টিটিউটত যোৱা তাত গৈ পিনে কিন্তু এটাই কাম কৰিবা যিহেতু তোমালোকে কোচিং ইনষ্টিটিউটত শিকিবলৈ গৈছা চ' শিকিহে আহিবা কোনো ধৰণৰ ডাউট তোমালোকে তাত ৰাখি নাহিব যিকোনো ছাবজেক্টে হওক ফিজিক্স হওক কেমেষ্ট্ৰি হওক বা মেথমেটিক্স হওক তোমালোকৰ যিকোনো ডাউটে নাথাকক লাগে সেই গোটেই ডাউটখিনি ক্লিয়াৰ কৰিবলৈ যোৱাৰ টাৰ্গেটটো হৈছিলে কোচিং ইনষ্টিটিউট জইন কৰা ঠিক আছে চ' কোচিং ইনষ্টিটিউট যিহেতু জইন কৰিছা গতিকে তাৰ পৰা আউটপুটটো তোমালোকে লৈহে আহিবা আদাৰৱাইজ তোমালোকে যদি আকৌ সেইটো ঘৰত শিকিম বা বেলেগৰ পৰা শিকিম বুলি বা হোম টিউশ্যনত আকৌ শিকিম বুলি যদি থাকা তেতিয়াহ'লে কোচিং ইনষ্টিটিউট জইন কৰি তোমালোকৰ ইমান লাভ নহ'ব চ' গতিকে যদি সেইটো তোমালোকে কোচিং ইনষ্টিটিউট জইন কৰিছা তাৰ পৰা তোমালোকে ডাউট ক্লিয়াৰ কৰিব গৈছে প্ৰত্যেকটো ডাউট তোমালোকে টিচাৰসকলৰ লগত কনচাল্ট কৰি ক্লিয়াৰ কৰা যাতে তোমালোকৰ ফিউচাৰত কোনো ধৰণৰ প্ৰব্লেম নাথাকে চ' আজি এই ভিডিঅ'টো আমি চিম্পলি এটা টপিক লৈ ডিছকাছ কৰিছোঁ যে আমি অকল কোচিঙলৈ গৈছোঁ কাৰণে আমাৰ ৰিজাল্টটো কেতিয়াও ভাল হ'ব নোৱাৰে গতিকে তাৰ কাৰণে আমি কি কৰিব লাগিব নিজে চেল্ফ ষ্টাডি কৰিব লাগিব ভালদৰে পঢ়া শুনা কৰিব লাগিব কিবা ডাউট থাকিলে নিজৰ টিচাৰসকলক স্কুলত কলেজত কোচিং ইনষ্টিটিউটত সুধিব লাগিব যাতে আমাৰ ফিউচাৰ আমাক কি কোনো ধৰণৰ বাধা দিব নোৱাৰে চ' আজি এই ভিডিঅ'টো সামৰণি ইয়াতে মাৰিছোঁ ইউনিক চায়েন্স ইনষ্টিটিউটৰ পৰা তোমালোকক ধন্যবাদ জনাইছোঁ পৰৱৰ্তী পৰ্যায়ত আমি আৰু এটা নতুন টপিক লৈ পিনে আহিম য'ত আমি ডিছকাছ কৰিম আমি সময়ক কিদৰে ব্যৱহাৰ কৰিম যিটো আমাৰ 24 আৱাৰ্ছ আছে ডেট ইজ টাইম মেনেজমেণ্ট চ' টাইম মেনেজমেণ্টটো আমি কিদৰে ইউজ কৰিম সেইটোৰ ওপৰত আমি ডিছকাছ কৰিম চ' আজিলৈ আহিছোঁ ইউনিক চায়েন্স ইনষ্টিটিউটৰ পৰা তোমালোকক ধন্যবাদ জনাইছোঁ মই পংকজ ৰবি নমস্কাৰ